নমস্কাৰ, আপুনি চাই আছে ইনিউজ এনি। এতিয়াৰ বাতৰিৰ সৈতে ষ্টুডিঅত মই শিখা। অসমত ইতিমধ্যে বিধানসভা নিৰ্বাচনৰ প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ ইতিমধ্যে শেষ হৈছে। প্ৰথম পৰ্যায়ত 27 মাৰ্চ তাৰিখে 47টাকৈ সমষ্টিত ভোটগ্ৰহণ সম্পন্ন হৈছে। দ্বিতীয় পৰ্যায়ত 39টাকৈ সমষ্টিত 1 এপ্ৰিল তাৰিখে ভোটগ্ৰহণ সমাপ্ত হৈছে। কাইলৈৰ দিনটোত অৰ্থাৎ মঙলবাৰৰ দিনটোত অসম বিধানসভা নিৰ্বাচন 2021ৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। তাৰ বাবে এতিয়া সম্পূৰ্ণ সাজু বজালি প্ৰশাসন। আমি জনাই আছোঁ এই মুহূৰ্তত ইনুজানী দৰ্শকসকলক, ভোটগ্ৰহণৰ বাবে সাজু বজালি জিলা প্ৰশাসন। তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে এতিয়া সম্পূৰ্ণ সাজু হৈছে বজালি জিলা। 398টা ভোট কেন্দ্ৰত ভোটগ্ৰহণ হ'ব বজালিত। ভৱানীপুৰত 12 গৰাকী আৰু পাটাচাৰকুছিত 5 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব কাইলৈ। ভোটগ্ৰহণৰ বাবে যাৱতীয় সামগ্ৰী সংগ্ৰহেৰে সাজু পলিং আৰু প্ৰিজাইডিং বিষয়াসকল। আমি জনাই আছো ইনিউজ এনিৰ দৰ্শকসকলক, অসম বিধানসভা নিৰ্বাচন 2021ৰ প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ ইতিমধ্যেই সমাপ্ত হৈছে। মঙলবাৰৰ দিনটোত অৰ্থাৎ কাইলৈ 6 এপ্ৰিল তাৰিখে তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। তাৰ বাবে এতিয়া দেখা গৈছে 40টা সমষ্টিৰ সম্পূৰ্ণ সাজু হৈছে। সমান্তৰালভাৱে বজালি সমষ্টিও সাজু হৈ পৰিছে। বজালি জিলা প্ৰশাসন সাজু হৈছে। 398টা ভোট কেন্দ্ৰত অনুষ্ঠিত হ'ব বজালিত ভোটগ্ৰহণ। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে এতিয়া সম্পূৰ্ণ সাজু বজালি জিলা প্ৰশাসন। পাটাচাৰকুছিত আৰু ভৱানীপুৰ সমষ্টিত 291,287গৰাকী ভোটাৰে 398টা ভোট কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰিব কাইলৈ দিনটোত। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে পাটাচাৰকুছি আৰু ভৱানীপুৰ সমষ্টিৰ 291,287গৰাকী ভোটাৰে ভোটদান সাব্যস্ত কৰিব সৰ্বমুঠ 398টা ভোট কেন্দ্ৰত। ভৱানীপুৰ সমষ্টি যদি আমি চাওঁ, ভৱানীপুৰ সমষ্টিত 12 গৰাকী আৰু পাটাচাৰকুছিত 5 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব কাইলৈ। তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে আজি পাঠশালাৰ ভট্টদেৱ বিশ্ববিদ্যালয়ত বজালি জিলা প্ৰশাসনে স্থাপন কৰা নিয়ন্ত্ৰণ কক্ষৰ পৰা পলিং আৰু প্ৰিজাইডিং বিষয়াসকলে EVMৰ লগতে ভোটগ্ৰহণৰ বাবে অন্যান্য যাৱতীয় যিসমূহ বস্তু, সকলো ব্যয় বস্তু লৈ ইতিমধ্যে ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈ ৰাওনা হৈছে। পাটাচাৰকুছিত 1,43,509গৰাকী ভোটাৰে 194টা ভোট কেন্দ্ৰত কাইলৈ ভোটদান সাব্যস্ত কৰিব। পুৰুষ আৰু মহিলা ভোটাৰৰ সংখ্যা যদি আমি চাওঁ, পাটাচাৰকুছি সমষ্টিত 72,518গৰাকী পুৰুষ ভোটাৰৰ বিপৰীতে মহিলা ভোটাৰ আছে 70,991গৰাকী। আনহাতে ভৱানীপুৰ সমষ্টি যদি আমি চাওঁ, ভৱানীপুৰ সমষ্টিত 147,778গৰাকী ভোটাৰে সাব্যস্ত কৰিব ভোটদান। সৰ্বমুঠ 204টা ভোট কেন্দ্ৰ স্থাপন কৰা হৈছে। সমষ্টিটোত 75,289গৰাকী পুৰুষ ভোটাৰৰ বিপৰীতে মহিলা ভোটাৰৰ সংখ্যা হৈছে 72,489গৰাকী। ইতিমধ্যে অসমত সমাপ্ত হৈছে অসম বিধানসভা নিৰ্বাচন 2021ৰ চলিত নিৰ্বাচনৰ 2টা পৰ্যায়ৰ ভোটগ্ৰহণ। কাইলৈ হ'ব তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। মঙলবাৰৰ দিনটোত তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। 40টাকৈ সমষ্টিৰ বাবে কাইলৈ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। এতিয়া ইয়াৰ বাবে সম্পূৰ্ণ সাজু বজালি জিলা প্ৰশাসন। পাটাচাৰকুছি আৰু ভৱানীপুৰ সমষ্টিত সৰ্বমুঠ 398টা ভোট কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰিব ভোটাৰে। ইয়াৰ বাবে এতিয়া পলিং আৰু প্ৰিজাইডিং বিষয়াসকল নিজৰ নিজৰ ভোটিং মেচিন, EVM মেচিন আৰু অন্যান্য যিসমূহ ভোটদানৰ বাবে যাৱতীয় ব্যয় বস্তু সকলোলৈ ইতিমধ্যেই ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈ ৰাওনা হৈছে। এয়া আপোনালোকে ই নিউজ এনিৰ স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে। নিৰ্বাচনী বিষয়াসকলে এতিয়া এইদৰেই যাৱতীয় ব্যয় বস্তু লৈ নিজৰ নিজৰ ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হৈছে। তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে পাঠশালাৰ ভট্টদেৱ বিশ্ববিদ্যালয়ত বজালি জিলা প্ৰশাসনে স্থাপন কৰিছে নিয়ন্ত্ৰণ কক্ষ। এই নিয়ন্ত্ৰণ কক্ষৰ পৰাই পলিং আৰু প্ৰিজাইডিং বিষয়াসকলে EVMৰ লগতে অন্যান্য যাৱতীয় সামগ্ৰীসমূহ সংগ্ৰহ কৰি ইতিমধ্যেই ৰাওনা হৈছে 398টাকৈ ভোটগ্ৰহণ কেন্দ্ৰলৈ। ভৱানীপুৰত 12 গৰাকী আৰু পাটাচাৰকুছিত 5 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব কাইলৈ মঙলবাৰৰ দিনটোত। পাটাচাৰকুছিত 143,509গৰাকী ভোটাৰে সাব্যস্ত কৰিব ভোটদান। আনহাতে ভৱানীপুৰ সমষ্টিত
1,47,778 গৰাকী ভোটাৰে সাব্যস্ত কৰিব ভোটাধিকাৰ। পাটাচাৰকুছি সমষ্টিত 194টা ভোট কেন্দ্ৰ স্থাপন কৰা হৈছে। আনহাতে ভৱানীপুৰ সমষ্টিত 204টা ভোট কেন্দ্ৰ স্থাপন কৰা হৈছে। পাটাচাৰকুছিত 72,518 গৰাকী পুৰুষ ভোটাৰৰ বিপৰীতে মহিলা ভোটাৰ আছে 70,991 গৰাকী। ভৱানীপুৰ সমষ্টিত যদি আমি চাওঁ, 75,289 গৰাকী পুৰুষ ভোটাৰৰ বিপৰীতে 72,489 গৰাকী মহিলা ভোটাৰ আছে। আমি জনাই আছো এই মুহূৰ্তত নিউজ চেনেল দৰ্শকসকলক, ভোট গ্ৰহণৰ বাবে এতিয়া সম্পূৰ্ণ সাজু। বজালী জিলা প্ৰশাসন পাটাচাৰকুছি আৰু ভৱানীপুৰ সমষ্টিৰ বাবে সম্পূৰ্ণকৈ সাজু হৈ পৰিছে বজালী জিলা প্ৰশাসন। 398টা ভোট কেন্দ্ৰ স্থাপন কৰা হৈছে। ভৱানীপুৰত 12গৰাকী আৰু পাটাচাৰকুছিত 5গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব কাইলৈ অৰ্থাৎ 6 এপ্ৰিলত। আৰু ইয়াৰে সৈতে এতিয়াৰ বাতৰিৰ পৰা মই শিখাই বিদায় লৈছোঁ। বিভিন্ন বা বাতৰিৰ বাবে আপুনি চাই থাকক ই নিউজ এনি।